সুপ্রভাত বন্ধু বান্ধবীসকল, আপনালোক সকলোকে অঙ্কিতাস ব্লগলৈ স্বাগতম জানাইছো। আশা করো আপনালোক সুস্থ আছে, ভালে আছে। এয়া মই ওলাইছো, মই নহয় আমার ঘরের সকল সদস্য আমি এফালৈ যাম। কত যাও খালি আপনালোকক এতিয়াই কই নিদো। খুব এডোখর পবিত্র জায়গা, ভাল লগা বলক তেনেহলে, আর তার মই সকলোখিনি আপনালোকক দেখুৱাই যাম। তেনেহলে বলক, পলম নকৰো আজি ভিডিওটো। এয়া আমি আহি আছো আমাৰ ঘৰৰ সকলো সদস্য, এয়া সেউজীয়া পৰিৱেশৰ মাজে মাজে, আৰু বলক আমি আগবাঢ়ি গৈ থাকোঁ। আৰু ইমান ধুনীয়াকৈ চাওকচোন, শাৰী শাৰীকৈ গছপুলি ৰুইছে, দেখিয়ে ইমান ভাল লাগি গৈছে। আপোনালোকো আহিব, আৰু যিসকল আহিছে তেওঁলোকেতো নিশ্চয় গম পাইছেই আমি কলৈ আহি আছোঁ। আৰু যিসকল অহা নাই তেওঁলোকে চাই লওক ভিডিঅ'টো, তাৰপাছত আপোনালোকে আহিব। কিমান এটা ভাল লগা পবিত্ৰ জেগা, আৰু এয়াই হৈছে শান্তিৰ আশ্ৰম, খুব ধুনীয়া এটা পৰিৱেশ। বলক আমি আগবাঢ়ি যাওঁ, অলপ অলপকৈ আপোনালোককো দেখুৱাম। ইমান ধুনীয়াকৈ বনাইছে চাওকচোন। এয়া আমি আশ্ৰমৰ ভিতৰত প্ৰায় সোমালোহিয়ে। বলক এতিয়া আপোনালোকক আশ্ৰমৰ ভিতৰতে থকা, মানে বাউণ্ডৰীৰ ভিতৰতে থকা শিৱ মন্দিৰলৈ লৈ যাওঁ। প্ৰথম আমি শিৱ মন্দিৰলৈকে যাওঁ, তাত সেৱা কৰি লওঁগৈ এয়া মা পাপা। আৰু ইমান ধুনীয়াকৈ শাৰী শাৰীকৈ গছ ৰুই থৈছে চাওকচোন দাঁতিত। এয়া অলপ অলপকৈ মই আপোনালোকক দেখুৱাই যাম সকলোখিনি। এয়া শিৱ মন্দিৰ পাইছোঁহি, আৰু ইমান ধুনীয়াকৈ বেলজোপা লাগি আছে চাওকচোন। শিৱ মন্দিৰটোৰ সন্মুখতে বেলজোপা থাকিলে কিমান এটা ভাল লাগে, ধুনীয়াকৈ বেল লাগি আছে সেয়া। পাপাহঁত গৈছে, পাপা মা সকলোৱে সেৱা কৰিব আৰু ফুল দিব। ময়ো কৰিলোঁ, আৰু আমাৰ এওঁ কৰিলে, ভাইটিটোও কৰিলে। মন্দিৰত সেৱা কৰি আমি আকৌ আশ্ৰমৰ ফালে আগবাঢ়িলোঁ। আৰু ইয়াত ভাল লগা এটা কথা কি জানেনে, ইয়াত তেওঁলোকে জাৰ্চি পোহে, খেতি বাতি কৰে, ফুল ৰুৱে, খুব ধুনীয়া ধুনীয়াকৈ সকলোখিনি কৰে তেওঁলোকে আশ্ৰমৰ ভিতৰতে। মই যিমান পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আমি মন্দিৰৰ ভিতৰলৈ যাম, আৰু সৈয়া মাহঁত গৈছে, বলক আপোনালোককো লৈ যাওঁ, ইয়াৰ ভিতৰৰ অংশ দেখুৱাম আপোনালোককো যিমান পাৰোঁ। এয়া আশ্ৰমৰ ভিতৰত সোমাইছোঁ আমি। কিমান ধুনীয়াকৈ বনাইছে আপোনালোকেও চাওকচোন, ধুনীয়া ধুনীয়াকৈ ফুল কাটি বনাইছে ওপৰৰ অংশ। মা পাপাই সেৱা কৰি লৈছে, আমাৰ অহা অলপ দেৰি হ'ল সেইকাৰণে দৰ্জা বন্ধ কৰি দিলে, ভিতৰৰ অংশ দেখুৱাব আপোনালোকক নোৱাৰিলোঁ। তথাপিতো যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এখেতেই হ'ল নিগমানন্দ সৰস্বতীদেৱ, আৰু এই ধুনীয়া আশ্ৰমখন তেখেতেই প্ৰতিষ্ঠা কৰিছিলে। আৰু ইয়াৰ পাছত আমি যাম দাঁতিতে থকা আশ্ৰম ভাগলৈ, আৰু এই ভাগ শ্ৰী শ্ৰী জগতগুৰু আসন মন্দিৰ বুলি কয়। আহকচোন আমি ইয়াৰ ভিতৰলৈ যাওঁ। এইভাগ আশ্ৰমো খুব ধুনীয়াকৈ বনাই থৈছে,
ইয়াতো একেই, তেওঁলোকে দৰজা ইয়াতো বন্ধ কৰিলে। তথাপিতো আসন ভাগ অলপকৈ হ'লেও দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। ইমান ধুনীয়াকৈ ফুলেৰে আসন ভাগ সজাই থৈছে, চাওকচোন আপোনালোকেও। ইয়াৰ পৰা ওলাম আৰু এতিয়া, আৰু ইয়াৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ যিমান পাৰোঁ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, আৰু স্কিপ নকৰিব, আৰু ভাল লাগিব পিছলৈ ভিডিঅ'টো। আৰু মানুহ আহিছে বেলেগ বেলেগ ইয়ালৈ। এয়া আমাক লৈ গৈছে আশ্ৰমৰে গুৰু, তেওঁ আমাক লৈ গৈছে ভোজন কক্ষলৈ। আৰু ভোজন কক্ষত কি কি হয় সেইখিনিও আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। এইটো হৈছে আশ্ৰমৰ পুখুৰী, আৰু পুখুৰীটোৰ কাষে কাষে চাওকচোন ইমান ধুনীয়াকৈ তেওঁলোকে শাৰী শাৰীকৈ ফুল লগাইছে, গছ লগাইছে। গছ হৈছোঁ আম গছ, নাৰিকল গছ, আৰু বেলেগ বেলেগ ধৰণৰ গছ ৰুইছে তেওঁলোকে, আৰু শাৰী শাৰীকৈ ফুলো ৰুইছে চাওকচোন আপোনালোকে। এই পুখুৰীটোত মাছ আছে বুলি কোৱা শুনিছোঁ, যদি মই দেখোঁ আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম। এজোপা এজোপা ফুল, ইমান ধুনীয়া ফুলপাহৰ ৰংটো চাওকচোন, খুব ধুনীয়াকৈ কৰিছে তেওঁলোকে। আৰু খেতিও কৰে ইটো ছাইডে, খালি এতিয়া নাই। আৰু ইমান চাফাকৈ ৰাখিছে চাওকচোন, খুব পৰিষ্কাৰকৈ ৰাখিছে সকলো ঠাই তেওঁলোকে। ভাল লাগে এইদৰে চাফাকৈ ৰাখিলে। আৰু এতিয়া ভোজন কক্ষতনো কি হয় আমি চাওঁচোন ব'লক। এয়া আমি বহিলোহি ভোজন কক্ষত, আৰু ভোজন কৰাৰ আগত তেওঁলোকে পূজা কৰে, মন্ত্ৰ গাই সকলোকে ফুট দিয়ে চাওকচোন আপোনালোকেও। আমাক ধুনীয়াকৈ দিলে, আৰু যিখিনি আমাক চব্জি দিছে সকলো চব্জি তেওঁলোকে আশ্ৰমৰ ভিতৰতে কৰা, খেতি কৰা হয়। আৰু এতিয়া আমি খাই লওঁ, খোৱাৰ পিছত আপোনালোকক লগ পাই আছোঁ। ইয়াৰ পৰা আমি খাই ওলালোঁ, আৰু প্ৰায় আবেলিয়ে হৈছেগৈ। নাৰিকল গছজোপা চাওকচোন ইমান ধুনীয়াকৈ লাগি আছে, আৰু সেইফালে সেয়া জাৰ্চি বান্ধে, গোহালি হয়। আৰু এয়া পুখুৰীটো বলকচোন, কিজানি মাছ ওলায়ে আমি চাওঁ। দেখা নাই বাৰু, তথাপিতো এইফালেও আগলৈও বহুতো জেগা আছে, সেইফালেও খেতি কৰে। এজোপা আম গছ বহুত ডাঙৰ হয়। আচলতে ইমান দূৰৰ পৰা দেখুৱাবলৈও অলপ দিগদাৰ হয় মাছ ওলালেও, কিন্তু হ'লেও চাওঁচোন বাৰু সৈয়া ধৰিব পাৰিছেনে। অলপকৈ হ'লেও এটা ওলাইছে। এয়া ইয়াত ধুনীয়া ধুনীয়াকৈ ফুলৰ খেতিও কৰে তেওঁলোকে। এয়া নাৰ্জি, আচলতে নাৰ্জিৰ ছিজনটো এতিয়া নহয়, আগতেই হৈ গ'ল, আমাৰ অহাও দেৰি হ'ল আচলতে। যি কি নহওক, এয়া আৰু বেলেগ বেলেগ পুলিও ৰুইছে তেওঁলোকে, ধুনীয়া ধুনীয়াকৈ হ'ব সময়ত। আৰু যিমান পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ।
এতিয়া আমি ঘৰলৈ উভতিছোঁ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'টো যদি আজি প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু দাঁতিতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ তেনেহ'লে নতুন এটা ভিডিঅ'লৈ আকৌ আপোনালোকৰ কাষলৈ অতি সোনকালে আহি আছোঁ। আজিলৈ ইয়াতে সামৰিছোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।